আজি সোনাপুৰৰ যুগদল ৰাজহুৱা প্ৰেক্ষাগৃহত ভাৰতীয় জনতা যুৱ মৰ্চা ডিমৰীয়া মণ্ডল সমিতিৰ উদ্যোগত অনুষ্ঠিত হয় এখন কাৰ্যনিৰ্বাহক সভা। উল্লেখ্য যে এই সভাত সদ্যঘোষিত উচ্চতৰ মাধ্যমিক পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা ডিমৰীয়াৰ 160গৰাকী কৃতি শিক্ষাৰ্থীক সম্বৰ্ধনা জনোৱা হয়। ইফালে পতাকা উত্তোলন আৰু বন্তি প্ৰজ্বলনেৰে আৰম্ভ হোৱা উক্ত অনুষ্ঠানত ডিমৰীয়াৰ কৃতি ছাত্ৰ ছাত্ৰীসকলক এখনি ফুলাম গামোচা আৰু মানপত্ৰ প্ৰদানৰ দ্বাৰা সম্বৰ্ধনা জনোৱা হয়। আনহাতে আজিৰ এই অনুষ্ঠানত উপস্থিত থাকে স্থানীয় বিধায়ক অতুল বৰা, গুৱাহাটী মহানগৰ জিলা যুৱ মৰ্চাৰ সভাপতি নিহাৰেন্দ্ৰ শৰ্মা, ডিমৰীয়া মণ্ডল বিজেপিৰ সভাপতি ৰাজেন মহন্ত, পচপনম কমাৰকুচি গাঁও পঞ্চায়তৰ সভাপতি দেৱেশ্বৰ দলৈ প্ৰমুখ্যে বিজেপিৰ কাৰ্যকৰ্তাসকল। ইফালে ডিমৰীয়া যুৱ মৰ্চাৰ নৱনিযুক্ত সভাপতি ভৱেশ কাটাৰে আগধৰা উক্ত অনুষ্ঠানত স্থানীয় বিধায়ক অতুল বৰাই উপস্থিত কৃতি শিক্ষাৰ্থীসকলৰ বাবে নগদ 50,000 টকা এককালীন অনুদান হিচাপে আগবঢ়ায়। বিধায়কগৰাকীৰ মতে অনুষ্ঠানত উপস্থিত থকা সকলোকে এই ধন আগবঢ়াবলৈ সম্ভৱ নহয় যদিও লটাৰীৰ যোগেদি এই ধন শিক্ষাৰ্থীসকলক আগবঢ়াবলৈ কাৰ্যকৰ্তাসকলক আহ্বান জনায় বিধায়কগৰাকীয়ে। আনহাতে উক্ত অনুষ্ঠানৰ মাজতে কণ্ঠশিল্পী মানস মিহিৰৰ দ্বাৰা পৰিৱেশিত সংগীতানুষ্ঠানে সমগ্ৰ পৰিৱেশ জীপাল কৰি তোলে। আমাৰ নতুন সভাপতি ভৱেশ কাঠাৰে দায়িত্ব লোৱাৰ পিছত এইখনেই প্ৰথম সভা। এনেকুৱা সভা এখন পাতি আমাৰ যুৱ মৰ্চাসকল, আমাৰ সেই বন্ধুসকলে, সতীৰ্থসকলে, তেওঁলোকে মানে প্ৰথম ডিভিজন পোৱা হায়াৰ ছেকেণ্ডেৰীত ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে সম্বৰ্ধনা জনাবৰ কাৰণে মাতি আনিছে, একোখনকৈ প্ৰমাণ পত্ৰও দিছে দিব। মই তাতে ভাগ ল'লোহি। ভাগ লৈ পেলাই মই তেওঁলোকক ক'লোঁ যে লটাৰী পাতি হ'লে যিহেতু 160টা, আজি 160 অহা নাই, কমকৈ আহিছে, যিহেতু চবকে 1,000 টকা দিব নোৱাৰি, মই 50,000 তোমালোকে লটাৰী পাতি যাৰ ভাগত পৰে 1,000 ল'বা, এইবুলি কৈ মই যাবলৈ ওলাইছোঁ। কথাটো এইটোৱে। বাকী আৰু কিবা আছে নেকি? আমাৰ তেওঁলোকৰ কাৰণে মই শুভেচ্ছা জনাইছোঁ যে প্ৰতি বছৰে ডিমৰীয়াৰ হায়াৰ ছেকেণ্ডেৰীত যিসকলে প্ৰথম ডিভিজন পাব তেওঁলোকৰ বাবে মই এই যিটো আজি যিটো ঘোষণা কৰিছোঁ সেইটো সদায় বাহাল থাকিব। এজন এজন 92 পাইছে, আজি মই তেওঁক সম্বৰ্ধনা জনাইছোঁ। তেওঁলোকে আজি ইয়াতে উপস্থিত নাই, কিন্তু আমি এনেকুৱা বাতৰি সংগ্ৰহ কৰিবলৈ যাওঁতে দেখিছোঁ যে তেনেকুৱা বহুত ছাত্ৰ ছাত্ৰী আছে যিসকলে মানে সুখী নাপায়, তেওঁলোকে আৰ্থিকভাৱে লগতে আপোনাৰ তেওঁলোকে কোনো ধৰণৰ সা সুবিধাৰ পৰাও তেওঁলোকক যিখিনি পাৰে চৰকাৰে সুবিধা দিব, সেই বিষয়ে আমাৰ MLA MP মন্ত্ৰী সমূহতে চিফ মিনিষ্টাৰে সিদ্ধান্তে কৈছে। ভালেখিনি চৰকাৰৰ তেনেকুৱা ধৰণৰ আঁচনি আছে যিবোৰৰ কাৰণে 16,000টো দিবই, তাৰ বাহিৰেও তাতকৈ চোকা কিছুমান আছে যিবিলাকে টেকনিকেল এডুকেশ্যনত যাব বিচাৰে, মেডিকেল এডুকেশ্যনত যাব বিচাৰে, তেওঁলোককো বেলেগ ধৰণে সহায় কৰা, যিখিনি ইকনমিকেলি উইকাৰ ছেকশ্যন SC ST আনখিনিও পাব পাৰে চোকা হ'লে, আৰু সেইখিনি সহায় চৰকাৰে কৰিব আৰু চৰকাৰে তেনেধৰণে ল'ৰা ছোৱালীখিনিক আগুৱাই লৈ যোৱাৰ যি ব্যৱস্থা কৰিছে সেইখিনি আপোনালোকে ইন কোৰ্ছ অফ টাইম, সময়ত আপোনালোকে সকলোবিলাকে নিজৰ দৃষ্টিত আহিব। মই আৰু বেলেগে কি ক'ম আৰু। সন্মানীয় সাংবাদিক বন্ধুসকল, কথাটো হ'ল আমি ভাৰতীয় জনতা পাৰ্টি এটা ৰাজনৈতিক দল। আমি সদায় আমাৰ মূল লক্ষ্যটোৱে আছে যে আমি ব্যক্তি নিৰ্মাণ। আমি এইকাৰণে ভাৰতীয় জনতা যুৱ মৰ্চা ডিমৰীয়া মণ্ডল সমিতিৰ মোৰ ভাতৃপ্ৰতিম সভাপতি ভৱেশ খাটাৰ ডাঙৰীয়াক আহ্বান জনাইছিলোঁ যে যুৱ মৰ্চাৰ এই কাৰ্যনিৰ্বাহক সভাত যিসকল আমাৰ দুখীয়া ল'ৰা ছোৱালীয়ে সুখ্যাতিৰে এই অঞ্চলৰ পৰা আমাৰ এই অঞ্চলৰো সুখ্যাতি বঢ়াইছে আৰু তেওঁলোকে যোৱা HS পৰীক্ষাত অৱতীৰ্ণ হৈ ভাল ৰিজাল্ট পাইছে, তেখেতসকলক সম্বৰ্ধনা জনাবলৈ আৰু আমি আজিৰ এই মঞ্চত তেখেতসকলক সম্বৰ্ধনা জনাইছোঁ। এই অনুষ্ঠানত আমাৰ সন্মানীয় বিধায়ক মহোদয় উপস্থিত আছিল, লগতে তিৱা অট'নমাছ কাউঞ্চিলৰ মুখ্য কাৰ্যবাহী সদস্য জীৱন কোঁৱৰ আছিলে, আমাৰ জ্যেষ্ঠ কাৰ্যকৰ্তাসকল আছিল। আৰু বিশেষকৈ আমি ধন্যবাদ জনাইছোঁ যে যুৱ মৰ্চা ভাৰতীয় জনতা পাৰ্টিৰ ডিমৰীয়া মণ্ডল সমিতিৰ সভাপতি ভৱেশ কাঠাৰ ডাঙৰীয়া,
তেওঁৰ নেতৃত্বত আজি যি সুন্দৰ এটা অনুষ্ঠান তেওঁলোকে আমাক ভাৰতীয় জনতা পাৰ্টিৰ দলৰ কাৰ্যকৰ্তাৰ উৎসাহ বৃদ্ধিৰ কাৰণে কৰিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু লগতে অভিনন্দন জনাইছোঁ যিসকল ল'ৰা ছোৱালীয়ে ইয়াত উপস্থিত হৈ মানপত্ৰ তথা সম্বৰ্ধনা গ্ৰহণ কৰিলে আমি আশা কৰোঁ যে তেখেতসকলে মা ভাৰতীৰ সুযোগ্য সন্তানৰূপে নিজক প্ৰতিষ্ঠিত কৰিব আৰু অনাগত দিনত তেওঁলোকে সমাজৰ প্ৰতি দায়বদ্ধ হৈ আৰু এজন ভাল যাতে ব্যক্তি হয় তাৰ কাৰণে কাম কৰিব। জনতা যুৱ মৰ্চাৰ ডিমৰীয়া মণ্ডল উদ্যোগত আজি আমি কাৰ্যনিৰ্বাহ সভাৰ সংগতি ৰাখি আমি সম্বৰ্ধনা অনুষ্ঠান ৰাখিছোঁ। এছ এছ পাছ কৰা যিখিনি ফাৰ্ষ্ট ডিভিজন ষ্টুডেণ্টখিনি আমি তেখেতসকললৈ আমি সম্বৰ্ধনা অনুষ্ঠান ৰাখিছিলোঁ। তো 160 ষ্টুডেণ্ট আমি সম্বৰ্ধনাৰ অভিনন্দন পত্ৰ তথা লগত এখনি সৰু আমাৰ যুৱ মৰ্চাৰ তৰফৰ পৰা এখনি আমি ফুলাম গামোচাৰে আগবঢ়াইছোঁ। লগতে এই সভাত উপস্থিত থাকে মাননীয় 52 নং দিছপুৰ বিধায়ক অতুল বৰা ডাঙৰীয়া আৰু লগতে তিৱা সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য জীৱন কোঁৱৰ ডাঙৰীয়াদেৱে আৰু লগতে ভাৰতীয় জনতা যুৱ মৰ্চাৰ গুৱাহাটী মহানগৰ সভাপতি নিহারেন্দ্র শর্মা ডাঙরিয়া উপস্থিত থাকে। তো গতিকে আজি লড়া যিখিনি ছাত্র ছাত্রী আমি সমর্থনা জ্ঞাপন করেছো যাতে তেখেতসকলে যাতে ভবিষ্যৎ তেনেকে আগবাড়ি যাক, শিক্ষা তেখেতলোকৰ শিক্ষা যে অনাগত দিনলৈ তেখেতসকলে ভালদরে শিক্ষা লাভ করব সেয়ে আমার যুব মঞ্চ তার উপর আমি এইখানে কলো। শুনাপুরপরা পঙ্কজ ডেকার রিপোর্ট, নিউজ নেক্সট।